নিশ্চিতভাৱে এই মুহূৰ্তত মোৰ লগত উপস্থিত আছে ব্ৰিগেডিয়াৰ ৰঞ্জিত বৰঠাকুৰ, আৰু আমি কোনো ধৰণৰ পাতনি নেমেলাকে তাৰ পৰা কিছু কথা জানিবলৈ বিচাৰিম, যিহেতু চীনে আগ্ৰাসী ৰূপ ধাৰণ কৰি আছে দীৰ্ঘদিনৰ পৰাই। ছাৰ, বুলেটিনলৈ আপোনাক স্বাগতম জনাইছোঁ। আৰু অতি শেহতীয়াভাৱে পুনৰ যিটো গালৱানৰ যি আক্ৰমণ আছিলে, এই আক্ৰমণৰ পিছত পুনৰ টাৱাং সীমান্তত চীনে আক্ৰমণ কৰিছে বা ভাৰতৰ পিনে তেওঁলোকে সীমান্ত অতিক্ৰম কৰি প্ৰৱেশ কৰাৰ তথ্য পাইছে। এই সম্পৰ্কত এই গোটেই ঘটনাটো আপুনি কি কেনেধৰণৰ দৃষ্টি আপোনাৰ? গোটেই ঘটনাটো মই গোটেই গালৱান বা তাৰ আগৰ পৰা মই এইটো পৰ্যবেক্ষণ কৰি আছোঁ, আৰু সামৰিক বাহিনী থাকোঁতে মই চীন দেশটো চাব লগা হৈছিলে, মোৰ এটা এইটো ছাবজেক্ট আছিলে, সেইকাৰণে মই তেওঁলোকৰ বিষয়ে অলপ জানো আৰু পঢ়ি শুনি থাকোঁ। প্ৰথমে তেওঁলোকে গালৱানটো কৰিলে, তাৰ আগতেও সৰু সৰু ঘটনা হৈ থাকে যিটোক আমি ফেচ অফ বুলি কওঁ, তাৰমানে তেওঁলোকৰ সৈন্য আহি যে আমাৰ সৈন্য সমুখাসমুখী হয়, এইটো কাৰণে হয় দুয়োখন দেশৰ বাউণ্ডেৰিটো মেপতো ভালকৈ মাৰ্ক কৰা নাই, গ্ৰাউণ্ডতো ডিমাৰ্কেট কৰা নাই, সেইকাৰণে কেতিয়াবা ভুল বুজাবুজি হৈছে। এইটো দুয়োখন কাণ্ট্ৰি মানিছে, তেনেকুৱা আমাৰ নটা আছে, আমি সেইবোৰ ডিছপিউটেড এৰিয়া বুলি কওঁ আৰু কিছুমান চেনচিটিভ এৰিয়া বুলি কওঁ। আমাৰ উত্তৰ নৰ্থ ইষ্টতো এনেকুৱা বহুতকেইটা ডিছপিউটেড এৰিয়া আছে, চেনচিটিভ এৰিয়া আছে। কিন্তু এইবাৰ যিটো তেওঁলোকে আহিলে, যিটো আমাৰ বহুত সৈন্যলৈ আহিছে 300ৰ ওপৰত, সেইটো তাৰমানে তেওঁলোকৰ এটা ডেলিবাৰেট প্লেন আছিলে, ভুলতে বা বৰ্ডাৰ জাষ্ট আহি তেনেকুৱা নহয়, বা তেওঁলোকে যিটো তেওঁলোকৰ সীমা আছে সেইখিনিলৈকে পেট্ৰলিং কৰিম বুলি অহা নাই, তেওঁলোকে নিশ্চয় এটা ওখ হাইট এটা মই যি পঢ়িছোঁ সেইটো অকুপাই কৰিব বিচাৰিছে। এইটো তেওঁলোকৰ এটা প্লেন আছিলে, ডেলিবাৰেট প্লেন, আৰু তাতে অকুপাই কৰি পেলাই তেওঁলোকে তাত থাকিলে আমাৰ ওপৰত প্ৰেছাৰ আহিব, আমি ইভিক কৰিব লাগিব, এই তেনেকুৱা ধৰণৰ তেওঁলোকে এটা বিচাৰিছিলে। কিন্তু আমাৰ সৈন্য এলাৰ্ট থকা কাৰণে, আমাৰ সৈন্য কম আছিলে, এলাৰ্ট থকা কাৰণে তেওঁলোকে সেইটো হ'ব নোৱাৰিলে, আৰু ভাগ্য ভাল ঠেলাঠেলি হ'ল, এনেকুৱা হ'ল, কিন্তু ফায়াৰিং নহ'লে দুয়োখন দেশৰ অলপমান ইনজিয়ৰ্ড হৈছে, সেইটো এনেকুৱা ক্ষেত্ৰত হ'ল বাৰু, সেইটো এটা কথা। কিন্তু ডাঙৰ কথা হ'লে তাহাঁতৰ ইণ্টেনশ্যনটো, মই ইণ্টেনশ্যন অলপ সন্দেহ হৈ চাইছোঁ, আগৰ দৰে নাইছোৱা এইকাৰণে, কিন্তু কাৰণে সংখ্যা বহুত আছিলে, এইটো নিশ্চয় ওপৰ লেভেলৰ পৰা এটা এপ্ৰুভেল হৈছিলে, নহ'লে এনেকৈ ধৰণে নকৰিলেহে। ছাৰ, যদি ভাৰত চীনৰ যিটো সীমান্ত চাওঁ, তিনিটা ৰেঞ্জ আছে, তিনিটা ৰেঞ্জৰ পিছত এতিয়া যদি আমি ইষ্ট ৰেঞ্জৰ টাৱাঙৰ কথাটো চাওঁ, টাৱাং হৈছে অৰুণাচল প্ৰদেশৰ পশ্চিম প্ৰান্তত, তেনেস্থলত যে আপাৰ দিবাংকে ধৰি প্ৰায় 6-7 জিলা থাকি গ'ল, তাৰপিছত টাৱাঙৰ যি ফালেৰে তেওঁলোকে ভাৰতত প্ৰৱেশ কৰাৰ এক প্ৰক্ৰিয়া আৰম্ভ কৰিছিল, ইয়াৰ আঁৰৰ মূল উদ্দেশ্যটো কেনেধৰণৰ হ'ব, বা আৰু লগতে এই কথাটো জানিব বিচাৰিম যে এতিয়া ৰেঞ্জ তিনিটা কি কি আৰু ক'ত ক'ত এনেধৰণৰ ডিছপিউটেড এৰিয়া আছে? আমাৰ ভাৰত আৰু চীনৰ মাজত 3488 কিলোমিটাৰ বৰ্ডাৰ আছে, আমি সেই বৰ্ডাৰটো তিনিটা ভাগত ভগাওঁ, এটা হৈছে ইষ্টাৰ্ণ ছেক্টৰ, ইষ্টাৰ্ণ ছেক্টৰ হ'ল অৰুণাচল আৰু ছিকিম, এটা চেণ্ট্ৰেল ছেক্টৰ হিমাচল প্ৰদেশ আৰু উত্তৰখণ্ড, আৰু লাষ্টত ৱেষ্টাৰ্ণ ছেক্টৰ লাডাখ এৰিয়া। এই ইয়াৰ ভিতৰত আমি যদি চাওঁ, লাডাখ এৰিয়া আৰু ইষ্টাৰ্ণ ছেক্টৰ বেছি চেনচিটিভ, ইয়াতে বহুত তাহাঁতে ইনক্লুজন হয়, তাহাঁতে আহিবলৈ চেষ্টা কৰে। আমাৰ এতিয়া কামিং বেক টু টাৱাং ছেক্টৰ, টাৱাং ছেক্টৰ আৰু আমাৰ যিটো তুমি কৈছা দিবাঙৰ সোঁফালে, সেইটো হৈছে ৰেল বুলি কয়, ৰেষ্ট অফ অৰুণাচল প্ৰদেশ ইন আৰ্মি ভাষা। তো আমাৰ আৰ্মি ভাষাত দুটা বেলেগ বেলেগ ছেক্টৰ আছে, ইয়াৰ ছেক্টৰ দায়িত্ব বেলেগ দিছে, এটা আমাৰ এইটো ছেক্টৰ তেজপুৰত থকা আমাৰ কৰ হেডকোৱাৰ্টাৰে চায়, আৰু ইটো ছেক্টৰ ডিমাপুৰত থকা কৰ হেডকোৱাৰ্টাৰে চায়। তাৰমানে কৰ হৈছে আমাৰ এটা অৰ্গেনাইজেশ্যনৰ হেড, কৰ আছে তিনিটা কৰ মিলি আমাৰ আৰ্মি ইষ্টাৰ্ণ কামাণ্ড হেডকোৱাৰ্টাৰ কলিকতাত আছে। সেই এতিয়া আমি টাৱাঙত আপুনি যদি 62 পৰা চায়, 62 পৰা তাৰপিছত 1986 চুমদংচু বুলি তাহাঁতে অকুপাই কৰিছিলে, তাতো প্ৰায় বহুত বছৰত মানে আমাৰ ডিছপিউট চলি আছিলে, ডিছকাশ্যন হৈছিলে, কিন্তু তাহাঁতে এনেকুৱা চেনচিটিভ ইম্পৰ্টেণ্ট এৰিয়া কৰি আছিলে, আৰু তেওঁলোকে সদায় অৰুণাচলটো ডিছপিউটেড কৰি 90,000 স্কোৱাৰ কিলোমিটাৰ অৰুণাচলত তেওঁলোকে ক্লেইম কৰি আছে। সেইকাৰণে এনেকুৱা আমি যেতিয়া গালৱান হৈছিলে, ময়ো বা আমাৰ সামৰিক বাহিনীৰ যিবোৰ আছে নিশ্চয় জানিছিলে কি এওঁলোকে অন্যটো চেষ্টা কৰিব। এতিয়া গালৱান পূৰাকৈ ছেটল হোৱা নাই, এতিয়া ইয়াত তেওঁলোকে এটা সুবিধা ল'ব বিচাৰিছিলে, সেইটো কাৰণে আমি যথেষ্ট এলাৰ্ট হৈ থাকিব লাগিব, এলাৰ্ট ডেফিনেটলি হ'ল। কিন্তু মই সকলোকে জনাব খুজিছোঁ, আমাৰ সামৰিক বাহিনী ইনফ্ৰাষ্ট্ৰাকচাৰ ৱাইজ, লজিষ্টিক ৱাইজ, ট্ৰুপ ৱাইজ,
এয়াৰ ফোর্স ওয়াইজ আমি যথেষ্ট সক্ষম তেনেকে তেওঁলোকে করব নোৱাৰিব সেইখিনি মই জনাব খুজিছো আমাৰ ডেভেলপমেন্ট হৈ আছে গোটেইখিনি ভাল ধৰণে হৈ আছে স্যার যেহেতু আপনি গালোয়ানের প্রসঙ্গটো উল্লেখ করলে বা 1962 পৰা যেটো 1986 কথাটো কলে এই যেটো ধরক যেটো কামেং সীমান্ত 1962 এই ঘটনাটো ঘটেছিল এতিয়া কামেং সীমান্তৰ পৰা কামেং আৰু টাৱাং সীমামূৰীয়া জিলা এই সীমামূৰীয়া জিলাৰ এই যেটো আপনার লাস্ট পার্টেরই তেওঁলোকে এই প্রবেশৰ যেটো প্রক্রিয়া আৰম্ভ কৰিছে এই প্রক্রিয়াৰ লগত সিসিনে এই কথাটো জড়িত হৈ আছে নেকি যে শেহতীয়া নভেম্বরের প্রথম পক্ষেকত আউলিত উত্তরাখণ্ডত আউলিত আমেরিকা যুক্তরাষ্ট্র আর ভারত সেনায় যুদ্ধাভ্যাস নামের এক পক্ষেকজোড়া কার্যসূচী গ্রহণ করেছিল এই ইয়ার লগত কিবা জড়িত আছে নাকি গোটেই বিষয়টা এইটো আপনি ঠিক কথা কৈছে যদিও মই একদম জড়িত থাকা বলে নাভাবো কিন্তু সুবিধা পালে একটা প্রটেস্ট করে যদি আউলিত ভারত আর আমেরিকা সৈন্য মাজত এক্সারসাইজ হয়েছিল তেওঁলোকে কৈছে এই এক্সাৰচাইজটো এই উত্তৰাখণ্ডত কিয় কৰিছা তাৰমানে আমাৰ কিছুমান এগ্ৰিমেণ্ট আছে বহুতকেইটা এগ্ৰিমেণ্ট আমাৰ 96ৰ পৰা আছে 97ত আছে 2010ত আছে 2012 আছে বেছিক উদ্দেশ্য এটা কি সীমান্তত পিচ এণ্ড ট্ৰাংকুইলিটি মানে শান্তি ৰাখিব লাগে আমি সেইবোৰ মানি আছোঁ আৰু এনেকুৱা ডাঙৰ এক্সাৰচাইজ হ'লে আমি তেওঁলোকক খবৰো দিব লাগে আমাৰ কৰা হয় কিন্তু তেওঁলোকে ভাবিছে এই এৰিয়াত আপোনালোকে এক্সাৰচাইজ কৰিব নালাগিছিলে তেনেকুৱা ধৰণৰ এটা কমপ্লেইন কৰিছে তাৰপৰা আপুনি যদি চাই এতিয়া মোদী আমাৰ G20ৰ আমি চেয়াৰমেন হৈছোঁ এটা আমাৰ এটা ৱৰ্ল্ডত আমাৰ ক্ৰেডিবিলিটি বাঢ়িছে সেইটো এটা কথা তৃতীয় কথা বহুতে কৈছে সিং জিয়াংপিঅ' এতিয়া ইণ্টাৰনেলি বহুত প্ৰব্লেমত আছে সেইবোৰ হয়তো ইনডাইৰেক্টলি কৰিব পাৰে মই ভাবিছোঁ এইটো এটা মিলিটাৰী লেভেলত এটা ৱেষ্টাৰ্ণ মিলিটাৰী কমাণ্ড মানে আৰ্মি PLA পিপুল লিবাৰেশ্যন আৰ্মি এটা প্লেন আছে যদি এইটো বুলি এটা ওখ ঠাই এটা কাৰণ কি হয় পাহাৰ এৰিয়াত ওখ ঠাইবোৰ ডমিনেট কৰিলে খুব ইম্পৰ্টেণ্ট সেইকাৰণে ডমিনেট কৰিবলৈ চেষ্টা কৰে আৰু কোনো আৰ্মীয়ে গোটেই ওখ ঠাই অকুপাই কৰিব নোৱাৰে আমি কিছুমান কি কৰোঁ ওখ ঠাইত গৈ পেলাই পেট্ৰলিং কৰোঁ এসপ্তাহমত গ'লোঁ তাত কোনোবা আহিল নেকি এনেকৈ আহিলে এনেকৈ তেওঁলোকে যি পঢ়ামতে মই পেপাৰত পঢ়ামতে তেওঁলোকে এই এনেকুৱা এটা হাইট এটা অকুপাই কৰিব বিচাৰিছিলে অকুপাই কৰি বহি গ'লহেঁতেন আৰু তেওঁলোকে কি এনেকুৱা তেওঁলোকৰ এটা হয় তেওঁলোকে ডেভেলপমেণ্ট আমাতকৈ বেছি তেওঁলোকে আগৰ পৰা কৈছে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ছেটেলাইট কমিউনিকেশ্যন হওক মোবাইল কমিউনিকেশ্যন হওক তাহাঁতৰ হেবিটেট মানে মানুহৰ থকা মেলা এইবোৰ সব বহুত দিনৰ পৰা কৰি আছে সেইকাৰণে তেওঁলোকে অকণমান সোনকালে আহি পেলাই অকুপাই কৰিবলৈ চেষ্টা কৰিলে আমাৰ সেইখিনি সময়ত ট্ৰুপছে এলাৰ্ট হৈ লগে লগে ৰিয়েক্ট কৰিছে সেই অভাৰঅল এটা ডিজাইন থাকিব পাৰে মই বুলি ময়ো ভাবোঁ তুমি ভবাৰ দৰে সেইটো এটা মই ভাবিছোঁ কিন্তু আমি একচুৱেলি মই ভাবোঁ এতিয়া গালোৱানো আছিলে গালোৱানো আমি গম পাইছোঁ প্ৰথমে তেওঁলোকে গভৰ্মেণ্টে ইমান হেৰি কৰে কৈছিলে মিলিটেৰী কৰা বুলি কয় কিন্তু ডেফিনেটলি তেওঁলোকৰ এটা ব্লেছিং বা হেৰি এটা আছে সেইটো ভাবোঁ কিন্তু যেতিয়া ভাৰত চৰকাৰে যেতিয়া আমেৰিকা যুক্তৰাষ্ট্ৰৰ লগত মিলিত হৈ থাকে এই এই লৈ তেওঁলোকে প্ৰায় অভিযোগ কৰে বেইজিঙৰ পৰা বিবৃতি প্ৰকাশ কৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে কিন্তু শেহতীয়াভাৱে যদি আপুনি ইণ্টাৰনেশ্যনেল ছিকিউৰিটি কাউন্সিলত যেতিয়া মীৰ পাক সন্ত্ৰাসবাদী মীৰৰ প্ৰসংগ উত্থাপন হৈছিল তেতিয়া পৰোক্ষভাৱে হ'লেও চীনে পাকিস্তানক সমৰ্থন কৰিছিল আৰু পাকিস্তানৰ লগত অতি শেহতীয়াভাৱে তেওঁলোকে ঘনিষ্ঠতাটো বৃদ্ধি কৰিছে আনকি তেওঁলোকে বেইজিঙলৈকে ৰেলপথ সম্প্ৰসাৰণৰো এক প্ৰক্ৰিয়া আৰম্ভ কৰাৰ তথ্য আছে যিহেতু তেওঁলোকে সমগ্ৰ বিশ্ব এতিয়া সন্ত্ৰাসবাদৰ বিৰুদ্ধে যুঁজ দিয়াৰ এক প্ৰক্ৰিয়া আৰম্ভ কৰিছে তাৰ বিপৰীতে চীন আৰু পাকিস্তানে এই ক্ষেত্ৰত কিছু সময়ত তেওঁলোকে পিছু হুকি থকা দেখা যায় গতিকে পাকিস্তানৰ লগত থকা যোগসূত্ৰই ভাৰতক চাপ সৃষ্টি কৰিব পাৰে নেকি ভাৰতৰ ওপৰত চাইনা আৰু পাকিস্তান আৰ অল ৱেডাৰ ফ্ৰেণ্ডছ আজিয়ে নহয় 50ৰ পৰা সদায় চাইনাই পাকিস্তানৰ লগত মিলি আছে তেওঁলোকৰ কেতিয়াবা কাণ্ট্ৰিবোৰ ৰিলেশ্যন বেয়া হয় কিন্তু চাইনা আৰু পাকিস্তানৰ সদায় ৰিলেশ্যন ভাল হৈ আছে চাইনা পাকিস্তানক পাকিস্তানে অভাৰ ডিপেণ্ড অন চাইনা কিবা প্ৰব্লেম হ'লে চাইনা ওচৰত যায় তাহাঁতৰ আৰ্মছ যিমানখিনি আছে 70-80% চাইনাৰ পৰা পোৱা চাইনা পাক ইকনমিক কৰিডৰ হৈছে দুইখন কাণ্ট্ৰি অভিয়াছলি কমন এনিমি বা যি কোৱা ইণ্ডিয়া সেই ছাপোৰ্ট ৰাখিবলৈ ডেফিনেটলি চেষ্টা কৰিব টেৰৰিজিমৰ কথা তোমাক এটা কথা কওঁ চাইনাটো প্ৰব্লেম আছে তেওঁলোকে অফিচিয়েলি টেৰৰিজিমৰ এগেইনষ্টে কাৰণ এতিয়া যদি চোৱা পাকিস্তানত চীনৰ বহুত মানুহে কাম কৰি আছে সেইবোৰ সদায় টেৰৰিষ্টৰ টাৰ্গেট হৈ আছে কিন্তু তেওঁলোকে যেনে তেনে ধৰণে ইণ্ডিয়াক ছাপোৰ্ট ৰাখিবলৈ চেষ্টা কৰিব কাৰণ কমন এনিমি
ইন্ডিয়া সেকেন্ডলি আমি এতিয়া আজি ভারতত আমার পজিশন এতিয়াও আগৰ পৰা এটা ডাঙর ভাল পজিশন আছে ইয়াত কোনে কোনে চীনক চ্যালেঞ্জ করব ইন্ডিয়ায় সেখানে তেওঁলোকে সাপোর্ট রাখব থার্ডলি আমি আমেরিকা বা ওয়েস্টার্ন কান্ট্রির ক্লোজ হয়েছো এইবুলি এলায়েন্স একো নাই আমার রিলেশনশিপটো ডেমোক্রেটিক কান্ট্রি আমার কিছুমান কমন ইস্যু আছে আমি লগত ইস্যু হয়েছো আর এই একটা কথা জানি আমেরিকার কারণেও ভাল পাইছে আমেরিকা এখন এশিয়ার ভারত জাপান তারপর অস্ট্রেলিয়া এইব কান্ট্রির মিলি চীনক কাউন্টার করে বিচারিছে এতিয়া ওয়ার্ল্ডত যে আজি দিন হয়েছে রাশিয়ার আগর আধিপত্য নাই আমেরিকা কোনে চ্যালেঞ্জ করেছে চাইনাই হয় নয় সেখানে আমেরিকা এই বিচার নাই এটা ইমান হুলস্থুলের মাজতো কোভিডর মাজতো এটা এই মাত্র চাইনাত বহুত কোভিড হয়েছে খুব বেশিকে বাড়ি গেছে তথাপি এই আগ্রাসী মনোভাব লোক খুব একটা ভাল হওয়া নাই ইন্টারনেশনাল ডেফিনেটলি কনডেম করব আর আমি নিজের ফলের এলার্ট হয়ে থাকবে যাতে কোনো একটা সুবিধা লব নোৱাৰে আৰু আগতে এসময় টেরোরিজিমক ইয়াতো বহুত সাপোর্ট কৰিছিলে আমাৰ নর্থ ইষ্ট টেরোরিজিমক চাইনার বহুত ট্রেনিং লৈছিলে মুভিয়াই হওক আপোনালোকে যদি পঢ়িছে তাতে ট্রেনিং কৰিছিলে এতিয়া বহুত টেরোরিস্ট গ্রুপের হেডকোয়ার্টার রুলিত আছে যেটো চাইনার ইউনান প্রভিন্সর সৰু টাউন এখনত আছে আমারও উত্তর পূব আলফা সালফাও তাত ঘাটি কম বেশি পরিমাণে হেডকোয়ার্টার আছে কিন্তু টেরোরিজিমের ক্ষেত্রে ইমান সাকসেসফুল হওয়া নাই কারণ আমার ইয়াত উগ্রপন্থী গ্রুপ বেশিরভাগে বুঝিছে এই এনেকে করে লাভ নাই এটা সিজ ফায়ার করে গভর্নমেন্টের কথা পাতছে কিন্তু ডেফিনেটলি আমাক সাপোর্ট কি কোন ধরনের রাখবলে চেষ্টা করব কিন্তু তাতক ডর কথা এই ইস্যুটো মানে কথা পাতি আগবাহি যাবলে যদি বিচারিব লাগে সেইটোত ইমান আগবহা নাই মানে বোর্ড আমি সদায় কৈছো দুইখান দেশে মিলি প্রবলেমটা সলভ করবলে সদায় কয় কিন্তু দেখিছে না গালওয়ান কই দিলে আজি টাওয়াং করলে কাবাত সুবিধা পেলে কোবাত করব এইটো এটা কথা তার বাদে এনক্রস করব কোবাত কিবা আমার সমস্যা রাখবলে চেষ্টা করে আছে যেহেতু আপকামিং জি টুয়েন্টির বৈঠক হবলগে আছে ভারতত দুশোখন বৈঠক অনুষ্ঠিত হব তার ভিতর অসমত পাঁচখন গুয়াহাটীত চারিখন আর ডিব্রুগড়ত এখন বৈঠক অনুষ্ঠিত হব যেহেতু জি টুয়েন্টির যে চেয়ারম্যান বা ভারত আছে তেনেস্থলত এই বিষয়টো কেন্দ্র করেও চীনের কিবা অসন্তুষ্টির কারণ থাকি যাব পারে নেকি জি টুয়েন্টি বলে নয় ইন্ডিয়ার যে ইমার্জেন্স হয়েছে একটা পাওয়ারফুল কান্ট্রি চ্যালেঞ্জ করব কান্ট্রি হয়েছে ডেফিনেটলি একটা ফিল খুব ভাল ভাল নাপাব কিন্তু চাইনাও জি টুয়েন্টি মেম্বার এই ইকোনমিক বেশি ফোরাম এটা সেইবোৰ অ্যাটেন্ড করব কিন্তু আমি যদি করলোহেতেন আমার অরুণাচলের ওসর ভিতর করলে আকো অবজেক্ট করলেন আমার যদি কোনো মিনিষ্টারও তাত যায় তেতিয়া চাইনা অপোজ করি এই ডিসপিউট এরিয়া কেউ আহিছা কিন্তু আমার ইন্ডিয়া এতিয়া এতিয়া সরকার হেৰি কৰা নাই আমার এখন আমার ইন্ডিপেন্ডেন্ট আমার অরুণাচল আমার স্টেট আমি যি কৰো কৰো সেখানে আমি এই একদম স্ট্রংলি রিবাট করছো এই ডেফিনেটলি ভাল নাপাব অরুণাচল দেশের প্রধানমন্ত্রী হোক বা গৃহমন্ত্রী বা প্রতিরক্ষা মন্ত্রী হোক সেই সকল বা উচ্চ পদস্থ বিষয়া যাওয়ার ক্ষেত্রে বেজিংয়ে প্রায় প্রতিক্রিয়া প্রকাশ করে এটা মূল প্রশ্নটো হৈছে যে অরুণাচল প্রদেশের গরিষ্ঠ সংখ্যক লোকে মঙ্গল জনগোষ্ঠীর আর এইটে ডিমান্ড করে কিন্তু ঐতিহাসিকভাবে ইয়ার কিনা ভিত্তি আছে নাকি যে তিব্বেতরপরা বা চীনেরপরা ফালনি কাটি আহি অরুণাচল প্রদেশ গঠন হয়েছিল এনেকা কিনা ঐতিহাসিক ভিত্তি আছে নাকি একেবারে ঐতিহাসিক ভিত্তি নাই কি অরুণাচল তিব্বেতরপরা ফালি আহিছে বলে কোনো তেনুকা তিব্বেত বেলেগ আসলে চাইনায় তিব্বেত অকুপাই করেছে তিব্বেতো চাইনার নাছিলে নহয় এটা সময় ধর কিছু রজা পাওয়ারফুল হলে কোনবা এখন দেশ বা প্রদেশ অকুপাই করে আমার ইয়াতো তেনুকা হিস্টোরিক্যালি হল কিন্তু টিবেট এখন ইন্ডিপেন্ডেন্ট আছে তাহলে অকুপাই করলে 1499-1450 অকুপাই করলে টিবেটের মানুষ ভাল পাওয়া নাই অকুপাই করা একটা কথা তার তাহলে সংস্কৃতি আনি দিলে তার মানুষ হান পপুলেশন যে চাইনিজ মানুষ তার সেটল ডাউন করলে তার মুসলিম হেৰি ওপর সিংজিয়াং প্রভিন্স আরও এখন আছে তাহলে প্রেসার হেৰি করেছে এইবার চাইনার একটা স্ট্রংলি নিজের দেশখন এটা টিবেট আমি একসেপ্ট করছো টিবেট তাহাতর বলে আমি একো হেৰি কমপ্লেইন করা নাই ঠিক তেনেকে আমার এরিয়া আমার অরুণাচল আমার এই কমপ্লেইন করে একটা ইস্যুটা লাইভ করে রাখব বিচার কথা পাতি প্রবলেমটা সলভ করা ইমান ইন্টারেস্ট যদি দেখাবলে ইমান করা নাই
তিব্বেটৰ ধৰ্মগুৰু যদি দালাই লামাৰ প্ৰসংগ আহে, দালাই লামাৰ অৰুণাচল ভ্ৰমণৰ ক্ষেত্ৰত তেওঁলোকে বিৰোধিতা কৰে, কিন্তু 1983ৰ পৰা যদি 2017লৈকে চোৱা যায় প্ৰায় 7 বাৰ ধৰি দালাই লামাই অৰুণাচল প্ৰদেশ ভ্ৰমণ কৰিছে। গতিকে দালাই লামাৰ যি আশ্ৰয় দিয়াৰ প্ৰসংগ, এই প্ৰসংগটো তেওঁলোকে আপত্তি কৰিছে। এই সম্পৰ্কৰ এই দৃষ্টিটোক বা দালাই লামাৰ যিটো তেওঁৰ স্থিতি, এই স্থিতি সন্দৰ্ভত আপোনাৰ প্ৰতিক্ৰিয়া কেনেধৰণৰ? ডেফিনেটলি মই এটা কথা ক'ব, দালাই লামা তিব্বেটৰ পৰা পলাই 1959ত ভাৰতলৈ ইমান বুদ্ধি কৰি ইয়াত সোমালে, সেইটো চীন দেশে ডেফিনেটলি বেয়া পাইছে। চীন দেশে দালাই লামাক আশ্ৰয় দিয়াটো বেয়া পাইছে, ধৰ্মশালাত ৰখাটো বেয়া পাইছে। ডেফিনেটলি তেওঁলোকে দালাই লামাৰ ইম্পৰ্টেঞ্চটো কমাবৰ কাৰণে বহুত চেষ্টা কৰিছে। নেক্সট দালাই লামা কোন হ'ব তেওঁলোকে নিজৰ কিবা মানুহ ৰাখিব বুলি কয়, সেইকাৰণে সেইটো ডেফিনেটলি তেওঁলোকে এটা ভাল নোপোৱাৰ কথাই আছে। কিন্তু আমাৰ দালাই লামা হওক বা আমাৰ মোদী চৰকাৰ হওক বা কোনো তেওঁলোকৰ প্ৰটেষ্টকলৈকে ইম্পৰ্টেঞ্চ দিয়া নাই, আমি নিজৰ কাম কৰি আছোঁ আৰু আমি কৰি যাম। ছাৰ, যদি শেহতীয়া 1962ৰ পিছত যিটো আন্তঃগাঁথনি থলাশদিয়া ব্ৰিজৰ পৰা আৰম্ভ কৰি অৰুণাচল প্ৰদেশৰ এয়াৰপৰ্ট বা কেইবাটাও এয়াৰপৰ্ট ইতিমধ্যে সক্ৰিয় হৈ উঠিছে, আৰু তাৰ লগতে ভালেসংখ্যক যুদ্ধাস্ত্ৰ বা বজ্ৰকে ধৰি ভালেসংখ্যক যুদ্ধাস্ত্ৰও মজুত কৰাৰ তথ্য আছে। এই যিটো আন্তঃগাঁথনি, এই আন্তঃগাঁথনিটো বা ভাৰতৰ ক্ষেত্ৰত কেনেধৰণৰ স্থিতিত আছে বাৰু এই মুহূৰ্তত আপোনাৰ হাতত যিখিনি তথ্য আছে? কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে আৰু ব্ৰিগেডিয়াৰ ৰঞ্জিত বৰঠাকুৰৰ সৈতে সেই এক্সক্লুচিভ সাক্ষাৎকাৰ আমি আপোনালোকক শুনোৱালোঁ। যিহেতু এই প্ৰসংগই এতিয়া স্বদেশে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে, ছগৰাকীকৈ সংকটজনক অৱস্থাত জোৱানক গুৱাহাটীৰ আৰ্মি হাস্পাতালত ভৰ্তি কৰোৱা হৈছে, 30জনতকৈ অধিক জোৱান গুৰুতৰভাৱে আহত হৈছে। ইতিমধ্যে ব্ৰিগেডিয়াৰ ৰঞ্জিত বৰঠাকুৰে সেই কথা উল্লেখ কৰিছে যে চীনৰ এয়া এক পূৰ্ব পৰিকল্পিত তেওঁলোকৰ ষড়যন্ত্ৰ আছিল, কাৰণ 300ৰো অধিক চীনা সৈন্যই আক্ৰমণ কৰিছিল, আগ্ৰাসন দেখিবলৈ পোৱা গৈছিল, আৰু 300ৰো অধিক যথেষ্ট বেছি সংখ্যক সেনাই যিহেতু আগ্ৰাসন চলাইছিল, আৰু সেয়েহে এয়া সম্পূৰ্ণ এক পৰিকল্পিত তেওঁলোকৰ ষড়যন্ত্ৰ বুলি কৈছে ব্ৰিগেডিয়াৰ ৰঞ্জিত বৰঠাকুৰে। ND24 লাইভ কনচাৰ্ট 2022 24 ডিচেম্বৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ, বিয়লি 3 বজাৰ পৰা নন ষ্টপ। কালেক্ট ইয়ৰ পাছেজ নাও।